নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, 15 টেট অনুষ্ঠিত হ'বনে? প্ৰাক্সিডেণ্টিত নিয়োগ পাব নেকি কেণ্ডিডেটসকলে? ইউনিক আই ডি প্ৰাপ্ত অসম টেট কেণ্ডিডেটসকলে অতিৰিক্ত নম্বৰ লাভ কৰিবনে? পাছ কৰাসকলৰ কি হ'ব? এনেকুৱা বিশেষ টেটৰ ওপৰত যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য আপোনালোকক এই ভিডিঅ'টো জনাম। লগতে উচ্চ ন্যায়ালয়ত বিভিন্ন দাবীৰে গোচৰ তৰাৰ প্ৰসংগত কিছু গুৰুত্বপূৰ্ণ তথ্য এই ভিডিঅ'টোত আপোনালোকক জনাম। বন্ধুসকল, প্ৰথমতে আপোনালোকক জনাই ৰাখোঁ যে বিশেষ টেট অনুষ্ঠিত হোৱাৰ পিছত বিশেষ টেটৰ কেণ্ডিডেটসকল কেইবাটাও গ্ৰুপত বিভক্ত হৈ গৈছে। ইয়াৰ ভিতৰত যিসকল কেণ্ডিডেটে বিশেষ টেট পাছ কৰিছে সেইসকলৰ এটা গ্ৰুপ হৈছে বিশেষ টেট পাছ কৰিব পৰা নাই, অসম টেট পাছ কৰিছে, ইউনিক আই ডিৰ জৰিয়তে অতিৰিক্ত নম্বৰ দাবীৰ ইয়াৰ এটা গ্ৰুপ হৈ গৈছে। বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব লাগে, লগতে প্ৰাক্সিডেণ্টিত নিয়োগ দিব লাগে, ইয়াৰ এটা গ্ৰুপ হৈ গৈছে। তো বন্ধুসকল, প্ৰত্যেকটো গ্ৰুপৰ কাম কাজ সুকীয়া আৰু প্ৰত্যেকটো গ্ৰুপে নিজস্ব যিখিনি স্বাৰ্থ সেইখিনি আদায়ৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। ইয়াৰ কাৰণে বিশেষ টেট পাছ কৰা কেণ্ডিডেটসকলে গুৱাহাটী হাইকোৰ্টৰ দ্বাৰস্থ হ'ব বুলি তেখেতসকলে ইতিমধ্যে ডাটা কালেকশ্যন ফৰ্ম ৰাজহুৱা কৰিছিলে আৰু সেই ফৰ্মৰ জৰিয়তে তেখেতসকলে ডাটাখিনি কালেকশ্যন কৰি তেখেতসকলে গুৱাহাটী হাইকোৰ্টৰ দ্বাৰস্থ হ'ব বুলি জনাইছিলে। কিন্তু এতিয়ালৈকে কোনো ৰাজহুৱা ঘোষণা কৰা হোৱা নাই যে তেখেতসকল হাইকোৰ্টৰ দ্বাৰস্থ হৈছে নে নাই। তো বন্ধুসকল, ইয়াৰ পিছত ইউনিক আই ডি প্ৰাপ্ত অসম টেট পাছ কৰা কেণ্ডিডেটসকলে যি অতিৰিক্ত নম্বৰ দাবী কৰিছিল তেখেতসকলে এই ইউনিক আই ডিৰ জৰিয়তে অতিৰিক্ত নম্বৰৰ বাবে হাইকোৰ্টৰ দ্বাৰস্থ হ'ব বুলি কৈছিলে, ঘোষণা কৰিছিলে। কিন্তু আজিলৈকে এনেকুৱা কোনো ধৰণৰ ষ্টেপ তেখেতসকলে গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই বা ৰাজহুৱা হোৱা নাই। তো বন্ধুসকল, কিন্তু পুনৰ টেট অনুষ্ঠিত হোৱা বা প্ৰাক্সিডেণ্টিত নিয়োগ পোৱা এই দুয়োটা ক্ষেত্ৰতে উমৈহতীয়া সংগঠনে পুনৰ টেট অনুষ্ঠিত হ'ব লাগে। ইয়াৰ বাবে জোৰদাৰ চৰকাৰৰ লগত আলোচনা চলাই আছে আৰু বিভিন্ন ধৰণৰ ব্যৱস্থা তেখেতসকলে গ্ৰহণ কৰি আছে আৰু পুনৰ টেট অনুষ্ঠিত হ'ব বুলিও তেখেতসকলে আশ্বাস প্ৰদান কৰিছে সন্থাৰ ফালৰ পৰা। কিন্তু সদ্যহতে তেখেতসকলে প্ৰাক্সিডেণ্টিত নিয়োগ পোৱাৰ বাবে গুৱাহাটী হাইকোৰ্টৰ দ্বাৰস্থ নহয় বুলি ঘোষণা কৰিছে আৰু তেখেতসকলে সময় সাপেক্ষে প্ৰাক্সিডেণ্টিত নিয়োগ পোৱাৰ বাবে গুৱাহাটী হাইকোৰ্টৰ দ্বাৰস্থ হ'ব বুলি ঘোষণা কৰিছে। কিন্তু সদ্যহতে তেখেতসকলে প্ৰাক্সিডেণ্টিত নিয়োগ পোৱাৰ বাবে গুৱাহাটী হাইকোৰ্টৰ দ্বাৰস্থ নহয়, তেখেতসকলে পুনৰ টেট অনুষ্ঠিত কৰাত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে আৰু তেখেতসকলৰ এটাই দাবী বৰ্তমান যে পুনৰ টেট অনুষ্ঠিত হ'ব লাগে। কিন্তু আইনগতভাৱে প্ৰাক্সিডেণ্টিত নিয়োগ পোৱাৰ বাবে তেখেতসকলে যি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিছু সময় লাগিব বুলি সন্থাৰ ফালৰ পৰা জনোৱা হৈছে। তো বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক এই তথ্যখিনি জনাব বিচাৰিছোঁ যে ইউনিক আই ডি প্ৰাপ্ত অসম টেট পাছ কৰা কেণ্ডিডেটৰ গ্ৰুপখিনিৰ যিখিনি কাম আগবাঢ়িছিল তেখেতসকলে হাইকোৰ্টৰ দ্বাৰস্থ হৈছে নে নাই, এতিয়ালৈকে কোনো ৰাজহুৱা ঘোষণা পোৱা নাই আৰু এনেধৰণৰ ঘোষণা পোৱাৰ লগে লগে আপোনালোকক মই পৰৱৰ্তী ভিডিঅ'ত জনাই ৰাখিম তেখেতসকলৰ কাম কাজ কিমান দূৰ আগবাঢ়িলে। লগতে পাছ কৰাখিনি গুৱাহাটী হাইকোৰ্টৰ দ্বাৰস্থ হ'ব আৰু ইয়াৰ প্ৰচেছিং চলি আছে, তেখেতসকলে হাইকোৰ্টৰ দ্বাৰস্থ হ'ব আৰু ইয়াৰ বাবে ডাটা কালেকশ্যন ফৰ্ম তেখেতসকলে ইতিমধ্যে ৰাজহুৱা কৰিছে আৰু এই সংক্ৰান্তত ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক দেখুওৱা হৈছিলে যে কেনেকুৱা ফৰ্ম আপোনালোকে ফিল আপ কৰি জমা দিব লাগে, ক'ত জমা দিব লাগে। তো বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে এই ভিডিঅ'টোৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া হ'ব। আপোনালোকে যদি সেই ইউনিক আই ডি নহয় যিসকল কেণ্ডিডেটে পাছ কৰিছে বিশেষ টেটত তেখেতসকলে যদি সেই ফৰ্মটো ফিল আপ কৰিব বিচাৰে সেই ভিডিঅ' লিংকত গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব। তো বন্ধুসকল, বিশেষ টেটৰ ওপৰত যিখিনি গ্ৰুপ হৈছে এই আটাইখিনি গ্ৰুপৰ কাম কাজ সুকীয়া, কিন্তু পুনৰ টেট অনুষ্ঠিত হোৱা এই দাবীটো সমূহীয়া সংগঠনে দাবী উত্থাপন কৰে আৰু অধিকাংশ কেণ্ডিডেটৰে এইটোৱেই এটা দাবী যে পুনৰ টেট অনুষ্ঠিত হ'ব লাগে আৰু বিভিন্ন সুযোগ যিখিনি সুযোগ কেণ্ডিডেটসকলে পাব লাগে সেই সুযোগখিনি তেখেতসকলে বিচাৰে আৰু পৰৱৰ্তী সময়ত আপোনালোকক এই সংক্ৰান্তত গুৰুত্বপূৰ্ণ খবৰ আহি থকাৰ লগে লগে মই আপোনালোকক জনাই থাকিবলৈ চেষ্টা কৰিম। লগতে ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ভিডিঅ'টো সংক্ৰান্তত আপোনালোকে কোনো ধৰণৰ কণ্ট্ৰভাৰ্চিয়েল কমেণ্ট প্ৰদান নকৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।